কাজিৰঙাৰ অলপ মজা লওঁ। জীৱ জন্তু পাৰ হোৱা ঠাই, গতিকে গাড়ী লাহে লাহে চলাব লাগে। ইয়াত আপোনালোকে চাব লাগে জীৱ জন্তু পাৰ হোৱা ঠাই, সেইকাৰণে গাড়ী লাহে লাহে চলাব লাগে। जानवर जाने जाने का जगह है, धीरे धीरे गाड़ी चलाना होगा। थैंक यू फॉर योर कनसार्न टू एनिमल सेफ्टी। আমি যে ইমান কনচাৰ্ণ আছিলোঁ আমাৰ কাৰণে জীৱ জন্তুৰ একো ক্ষতি হোৱা নাই, সেইকাৰণে আমাক ফৰেষ্ট ডিপাৰ্টমেণ্টৰ পৰা থেংক ইউ জনাইছে। ময়ো ৱেলকাম জনালোঁ, আপোনালোকেও জনাব দেই। লাগে পিকনিক খাবলৈ আহিলে এনেকুৱা ৰিচৰ্ট আপোনালোকে পাব, লাভ ইউ ৰিচৰ্ট। সেই বিল্ডিঙৰ ওপৰত আপোনাৰ সেই ৰিচৰ্টত থাকিব পাৰিব, টুৰিষ্টৰ কাৰণে সেইটো বনোৱা হৈছে। অলপ ফুৰিবলৈ আহিলোঁ মই কাজিৰঙাৰ একেবাৰে মিড পইণ্টত আহি পাইছোঁ। ইয়াত দেখক গড়ৰ বাবে সংৰক্ষিত অঞ্চল। ইয়াত এটা গড় দেখুৱাম আপোনালোকক। এইফালে এটা গড় দেখিব পাব হা, বহুত গড় আছে কিন্তু ইয়াত এটা ঘাঁহ খাবলৈ আহিছে। ইয়াত চাব গড়টো, অলপ আগুৱাই যাম মই, মানে বহুত পিছল ৰাস্তা হা। বাঘৰ কাৰণে সংৰক্ষিত অঞ্চল, গড়ৰ কাৰণে সংৰক্ষিত অঞ্চল। আপুনি ইয়াৰ ঘাঁহবিলাক দেখিলে গম পাব, কাজিৰঙাৰ ইয়াৰ ঘাঁহবিলাক যে আছে, এনেকুৱা ঘাঁহবিলাক এই গড় খাবলৈ আহে। ইয়াতে গড় আহে, ইয়াত হাতী, গড়, তাৰপিছত বাঘ চব আহে। এই যে গড়ৰ যিটো এইটো চাব্বাটো, গড়ৰ চাব্বা ইয়াত আছে। মই আপোনাক দেখো, এই দেখো এটা গড়, এই সৌ এটা গড় তাত ঘাঁহ খাই আছে। এই দেখো গড়টো, অলপ মন কৰিলে গম পাব এইটো গড় হয়। এইফালে এটা ধুনীয়া অঞ্চল, ইফালে দেখিব পাৰে কিমান ধুনীয়া অঞ্চল। ছাৰ গড় চালেনে নাই? পিয়ৰ অক্সিজেন ইয়াত পাব পাৰোঁ। কিমান ধুনীয়া প্লেচ, আপোনালোকে চাওক এবাৰ, চালেই গম কিমান ধুনীয়া লাগে। এনেকুৱা পৰিৱেশ যে অসমত আছে মই গৌৰৱ কৰোঁ, সঁচাকৈ কৈছোঁ। যাব লাগিব 40ৰ ওপৰত গ'লেই আপুনি হেৰি পৰিব, পুলিচৰ হাতত ধৰা খাব। ইয়াতে চাব এনিমেল কৰ্ডিনেটৰ ড্ৰাইভ চলো, অ'কে ড্ৰাইভটো চলো কৰিব লাগিব। ইয়াতে আমি চলাই গৈ আছোঁ। তো দেখি আছে আপোনালোকে কাজিৰঙা নেশ্যনেল পাৰ্ক বাগৰি অঞ্চল আমি অলৰেডি পাৰ হ'লোঁ। এতিয়া আমি কহৰা নামৰ এখন ঠাই আছে, কহৰা, তাতেই আমি হেৰি তাহলে আমরা কিছু দেখি না কাজিরঙা না। আপনারটাই দেখে আছে বুঝছেন, কিন্তু 2-3 ষোলো এটি গড় আছে না? কোথায় কোথায়? দি থামান তা না না। ও এই রে হরিণ হরিণ হরিণ, এই যে হরিণ, এই যে দুইটে আছে, দুইটে। আপনাকে চাই আছে হরিণ, ইফালে হরিণ ইফালে গড়, পুরা মজাকে ঘাঁহ খাই আছে। মই দেখাই নাই, ছাৰে দেখিছে হৰিণটো। হৰিণ দুটা আছে, জাকে জাকে আহে চাগে। ছাৰ ইয়াততো হৰিণ থাকিলে বাঘো থাকিব।
এই ঘাসবিলাক কিন্তু চিনেমাত যেনেকুৱা দেখোঁ তেনেকুৱাই এইবিলাকে ঘাস খায় আমাৰ সিফালে কিন্তু এনেকুৱা ঘাস নাই এইফালে এটা গড় এইফালে হৰিণো আছে গড়ো আছে একেলগে খাই আছে আল্লাহ এই যে সারি দেখো কি এই যে এন্ডেঞ্জার্ড স্পিসিস গুলো আছে ওটি বার্ডস endangered birds they are the endangered birds মই অলপ গাড়ীৰ পৰা নামিলো আপোনালোকক দেখুৱাবৰ কাৰণে ইয়াতে মানে ভালকে দেখুৱাব পাৰিম মই আপোনালোকক ইয়াত দেখা যায় এইটো গড় দেখিছে গড়টো আৰু হিফালে হৰিণ দুটা ঘাস খাই আছে এইফালে হৰিণ এইফালে খাই আছে অলৰেডি এই যে নেঙুৰটো লৰচৰ কৰি আছে চাগে আপোনালোকে দেখিলে গম পাব আৰু ইয়াত গড় এইটো নেশ্যনেল হাইৱে হয় কিমান মুক্তভাৱে বিচৰণ কৰি আছে আৰু চাব পাৰে স্পেচিছ এন্ডেঞ্জাৰ্ড স্পেচিছ বিলাক আমি কিতাপত যিবিলাক স্পেচিছৰ নাম পাইছোঁ সেই এন্ডেঞ্জাৰ্ড স্পেচিছ ইয়াতে কি ধুনীয়াকৈ মুক্তভাৱে বিচৰণ কৰিছে